মই প্ৰথম কথাটো হ'ল ময়ো সংবাদ মাধ্যমত এই বিষয়টো শুনি অত্যন্ত মানে আমি বিষয়টো এই ধৰণৰ বক্তব্যই দলটোৰ অনুশাসনত ক'ৰবাত নহয় ক'ৰবাত যেন আঘাত কৰিছে এই কথাটোকে শুকাইছে আৰু মই সেইকাৰণে এই গোটেই বিষয়টো ৰাজ্যিক সভাপতি ডাঙৰীয়াক আমি সকলোৱে অৱগত কৰিছোঁ গতিকে ৰাজ্যিক সভাপতি এই বিষয়ত তেখেতে যি ধৰণৰ এনেধৰণৰ বক্তব্যই তেওঁৰ মনত কি বিষয় আছে তেওঁ কিয় এনেধৰণৰ বক্তব্য কৰিছে নিশ্চয় তেখেতৰ লগত ৰাজ্যিক সভাপতি আলোচনা কৰিব আৰু মই আশা কৰিম এজন দলৰ কাৰ্যকৰ্তা হিচাপে সামাজিক মাধ্যমত এই ধৰণৰ যি বক্তব্য বা সংবাদ মাধ্যমত এই ধৰণৰ বক্তব্য দলটোৰ ভাৱমূৰ্তি ক'ৰবাত নহয় ক'ৰবাত হ'লেও সেৱা প্ৰতিপন্ন কৰিছে গতিকে মই এই বিষয়টো গুৰুত্ব এটা বিষয় হিচাপে বিবেচিত কৰিছোঁ আৰু তেখেতৰ বক্তব্য কি প্ৰসংগত দিলে কোন অপাত্ৰ সেই কথাটো তেওঁ স্পষ্ট কৰিব লাগে অপাত্ৰ কোন তেওঁ স্পষ্ট কৰিব লাগে ক্ষোভ নহয় বুলি কৈছে তেওঁৰ দুখ লগা বুলি কৈছে ক্ষোভেই নে দুখে এইবিলাক ধৰিবই নোৱাৰোঁ কথাবিলাক এতিয়া তেওঁ কৈছেহে কথাটো তেওঁৰ ভিতৰত বা কি আছে পোৱাৰ বেদনা নোপোৱাৰ বেদনা এই কথাবিলাক অলপ চিন্তা কৰিব লাগিব কিন্তু দলত এই ধৰণৰ বক্তব্যই দলৰ ভাৱমূৰ্তি বিনষ্ট কৰে এই কথাটো প্ৰতিজন কাৰ্যকৰ্তাই চিন্তা কৰিব লাগে সাংসদক খেলিব পাৰে তেওঁ দেশৰ ৰাষ্ট্ৰপতিৰ কাৰণেও নমিনেশ্যন দিব পাৰিব ভৱিষ্যতে কমেও যদি মানে হেৰি থাকে ৰাষ্ট্ৰপতিৰ কাৰণে নমিনেশ্যন দিব পাৰে এজন দলৰ বা এজন কোনোবাই তেনেধৰণৰ যদি তেওঁৰ সমৰ্থন বা যি যোগ্যতা যদি অৰ্জন কৰে গতিকে তাত আমাৰ ক'বলগীয়া একো নাই মই প্ৰথম কথাটো হ'ল ময়ো সংবাদ মাধ্যমত এই বিষয়টো শুনি অত্যন্ত মানে আমি বিষয়টো এই ধৰণৰ বক্তব্যই দলটোৰ অনুশাসনত ক'ৰবাত নহয় ক'ৰবাত যেন আঘাত কৰিছে এই কথাটোকে শুকাইছে আৰু মই সেইকাৰণে এই গোটেই বিষয়টো ৰাজ্যিক সভাপতি ডাঙৰীয়াক আমি সকলোৱে অৱগত কৰিছোঁ গতিকে ৰাজ্যিক সভাপতি এই বিষয়ত তেখেতে যি ধৰণৰ এনেধৰণৰ বক্তব্যই তেওঁৰ মনত কি বিষয় আছে তেওঁ কিয় এনেধৰণৰ বক্তব্য কৰিছে নিশ্চয় তেখেতৰ লগত ৰাজ্যিক সভাপতি আলোচনা কৰিব আৰু মই আশা কৰিম এজন দলৰ কাৰ্যকৰ্তা হিচাপে সামাজিক মাধ্যমত এই ধৰণৰ যি বক্তব্য বা সংবাদ মাধ্যমত এই ধৰণৰ বক্তব্যই দলটোৰ ভাৱমূৰ্তি ক'ৰবাত নহয় ক'ৰবাত হ'লেও সেৱা প্ৰতিপন্ন কৰিছে গতিকে মই এই বিষয়টো গুৰুত্ব এটা বিষয় হিচাপে বিবেচিত কৰিছোঁ আৰু তেখেতৰ বক্তব্য কি প্ৰসংগত দিলে কোন অপাত্ৰ সেই কথাটো তেওঁ স্পষ্ট কৰিব লাগে অপাত্ৰ কোন তেওঁ স্পষ্ট কৰিব লাগে ক্ষোভ নহয় বুলি কৈছে তেওঁৰ দুখ লগা বুলি কৈছে ক্ষোভেই নে দুখে এইবিলাক ধৰিবই নোৱাৰোঁ কথাবিলাক এতিয়া তেওঁ কৈছেহে কথাটো তেওঁৰ ভিতৰত বা কি আছে পোৱাৰ বেদনা নোপোৱাৰ বেদনা এই কথাবিলাক অলপ চিন্তা কৰিব লাগিব কিন্তু দলত এই ধৰণৰ বক্তব্যই দলৰ ভাৱমূৰ্তি বিনষ্ট কৰে এই কথাটো প্ৰতিজন কাৰ্যকৰ্তাই চিন্তা কৰিব লাগে সাংসদক খেলিব পাৰে তেওঁ দেশৰ ৰাষ্ট্ৰপতিৰ কাৰণেও নমিনেশ্যন দিব পাৰিব ভৱিষ্যতে কমেও যদি মানে হেৰি থাকে ৰাষ্ট্ৰপতিৰ কাৰণে নমিনেশ্যন দিব পাৰে এজন দলৰ বা এজন কোনোবাই তেনেধৰণৰ যদি তেওঁৰ সমৰ্থন বা যি যোগ্যতা যদি অৰ্জন কৰে গতিকে তাত আমাৰ ক'বলগীয়া একো নাই।